ফসাই দিছে স্ক্যানিংৰ ফিজটো দিছিলা তেখেতে ফসাই দিছে মোক মানুহজনৰ কামটো হোৱা নাই হোৱা নাই তেখেতক জবৰদস্তি কৈছে মই যে পইচা দিম আপোনাক আপুনি মোক কামটো কৰি দিয়ক কৈছে নালাগে হ'ব মই কৰি দিম বাৰু কামটো ফচাই দিছে স্কেনিংৰ ফিজটো দিছিলা তেখেতে ফচাই দিছে মোক মই কোৱা নাই তেখেতক আপুনি কিবা পইচা লোৱাৰ কথা কৈছে জবৰদস্তি তেখেতক কথা ফচাই দিছে আপুনি কি হয় তেখেতৰ মানুহজনৰ কামটো হোৱা নাই হোৱা নাই তেখেতক জবৰদস্তি কৈছে মই যে পইচা দিম আপোনাক আপুনি মোক কামটো কৰি দিয়ক কৈছে নালাগে হ'ব মই কৰি দিম বাৰু কামটো ফচাই দিছে স্কেনিংৰ ফিজটো দিছিলা তেখেতে ফচাই দিছে মোক মই কোৱা নাই তেখেতক আপুনি কিবা পইচা লোৱাৰ কথা কৈছে জবৰদস্তি তেখেতক কথা ফচাই দিছে আপুনি কি হয় তেখেতৰ মানুহজনৰ কামটো হোৱা নাই হোৱা নাই তেখেতক জবৰদস্তি কৈছে মই যে পইচা দিম আপোনাক আপুনি মোক কামটো কৰি দিয়ক কৈছে নালাগে হ'ব মই কৰি দিম বাৰু কামটো